ভালকৈ চ' বহুত দিনৰ পাছত আজি ৰাইডত ওলালোঁ আৰু আজি 15 আগষ্ট হেপী ইণ্ডিপেণ্ডেন্স ডে অল অফ ইউ আমি ওলালোঁ এতিয়া ইয়াতে আহিছিলোঁ বৃন্ময় ঘৰত ব্ৰেকফাষ্ট কৰিলোঁ ব্ৰেকফাষ্ট কৰি এতিয়া যাম আমি আৰু এইফালে আমাৰ বাইককেইখন এইফালে হিমালয়ান মই আনিছোঁ আৰু এইফালে ডমিনাৰ পোৱালে বৃন্ময় যাব তো ৰেডি হৈ গ'লোঁ আমি এতিয়া ইয়াৰ পৰা যাম ডাইৰেক্ট ৰেডিশ্যন ব্লু তাতে চব লাইন আপ কৰিব তো ব'লক ডাইৰেক্ট তাতে লগ পাম অ'কে হেল্ল' আমি আহিছিলোঁ ৰেডিশ্যন ব্লু বাট ৰেডিশ্যন ব্লু পাৰ হৈ আহিছোঁ পাৰ হৈ আমি বহুত আগত আহি গৈছোঁ বাট এতিয়ালৈকে লগৰ কোনো এটাও আহি পোৱা নাই আৰু 9টা বজাত মিট আপ আছিলে বাট এতিয়ালৈকে 9:30 হ'ল ৰিটাৰ্ণ হয় এতিয়া আকৌ তাতে যাম তাত গৈ পিনে আমি লগৰখিনি এতিয়া ফোন কৰিছোঁ ফোন কৰি এতিয়া আহি পাব আৰু ইয়াতে আমি এতিয়া ফ্লেগ লৈ লৈছোঁ 15 আগষ্টৰ কাৰণে ব'লক আৰম্ভ নহয় আৰম্ভ অলৰেডি কৰিলোৱে I'm not the girl that I used to be. Sometimes I'm more than words. I'm beyond what I once was. I don't believe in love. Hey, hey. If I want something, I got it. Hey, hey. Oh, baby, I don't need love me. Hey, hey. Cause your love, I cannot buy it. Wasn't real with you, boy. Real, wasn't real with you, boy. You won't give me too much chances. I don't care if I am fancy brighter. তো চব আহি পাই গ'লে আৰু এইটো জেগাটো কি কয় ৰাণী তো আমি ৰাণী পাই গ'লোহি আৰু ৰাণীৰ পৰা এতিয়া ওলাম ইয়াতে চব আহি গৈছে এটি গ'ল নেকি ব'লা এইফালে ছুপাৰ বাইক এখনো আছে লগত ৰ'বা চব গৈ লওক ব'লা ব'লা আজি ছুপাৰ বাইকৰ লগত ৰাইডাৰ হৈ যাওক নেকি কোৱা अल्टीमेट साउंड है ओह मजा आ गया बे सुपर बाइक खोल आ रही है हमें लोकल गीता की কৈছে বে এটো দিছে এফালে ProShifter Agnik এফালে কুকু Duke 250 तो चलिए
বাইক আৰু এখন আছে অফৰোডিং বাইক আৰু স্পৰ্টছ বাইকৰ লগত টক্কৰ ভাল লাগিছে গৈ বিন্দাছ ফ্ৰেণ্ডলি ৰাইড কৰিছোঁ তোমাৰ লগতে ब्रेक मार स्पीड ब्रेकार स्पीड ब्रेकार तो यारे भिडिओ तो बहुत मिनिट हो गई আছে আৰু স্কিপ কৰিব মন যোৱা নাই আৰু যিমান যি আছে সব দেখাবলৈ ট্ৰাই কৰিম বলা তো বাইক এক্সচেঞ্জ কৰি ললো এটা ডমিনাৰ কপিলি যায় আৰু একচুৱেলি আমাৰ গ্ৰুপৰ বাকী চব তাত অলৰেডি পাই গ'ল আৰু আমি বাকী চাৰিটা আছোঁ চাৰিটা গৈ আছোঁ এতিয়া তো এফালে ৱেলকাম টু কপিলি এখন মেইন গেট তো ইয়াৰ পৰা আমি ভিতৰত গৈ চিধা গৈ থাকিলেই হ'ল আৰু আগত মই অহা একচুৱেলি সেইটো কাৰণে ইমান ভালকৈ গম নাপাওঁ বাকী এনেই আগত আহিছে তো মানে আগত গৈ আছে আৰু এইফালে পূৰা পাহাৰে আল্টিমেট ভিউ ৰাস্তাটো সৰু ইয়াত ৱাও তো পাহাৰ পাই গ'লোহি বহুত ধুনীয়া পাহাৰ আৰু আগত গৈ আৰু চালিয়া ভিউ পাম चलो रुको ज़रा थोड़ा सब्र करो सब्र का फल मीठा होता है इसलिए सब्र करो और आप लोगों को दिखाएंगे अच्छा सा व्यू और व्यू के साथ दिखाएंगे बाइक्स और अभी सर राइट साइड जाना है सर हिमालयन कत गल हिमालयन गल तो इफाले नदी এখন বৈ গৈ আছে আল্টিমেট ভিউ আৰু আগতো চাগে নদীখন দেখা পাম আৰু আপোনালোকে আহিলে এফালে কাৰোবাক সুধি ল'ব বা যদি কোনোবা জানে আগত আহিছে দেন কেছ নাই এইটো ৰাইট সাইডে গ'লি আৰু এফালে অফৰোডিং Oh my god. Abe iman mano. Slow. Enggak. Malah.
So finally Kopili পালোহি আধা মৰা হৈ গলো ইয়াতে বহুত বাইকাৰ্ছ আছে বাপৰে এফালে পিকনিক খাই আছে আৰু এফালে পিকনিক খাই আছে চাগে এফালে ৱাটাৰফল আছে আগত আছে নেকি ৱাটাৰফল ঐ আবে এইকেইটা ফালি ক'ত আগত পাই গ'লগৈ ইয়াতে আৰু বেছি টাইম নৰখোঁ বহুত গৰম দেখিছে ইয়াৰ পৰা এতিয়া ব্ৰেক হ'ম আকৌ যদি কাষত কেতিয়াবা আহোঁ তেতিয়া দেখাম ভালছে এতিয়া যাম $2,000 years later. Okay, so finally পালোহি গুৱাহাটী পাই গ'লোহি আৰু আমি ইয়াৰ পৰাই ষ্টাৰ্ট কৰিছিলোঁ ভিডিঅ'টো তো ইয়াতে আজি খতম কৰিম ভিডিঅ'টো আৰু এখন বাইক মই ৰেণ্টত লৈছিলোঁ হিমালয়ান 400 আৰু বাইকখনৰ পাৰফৰ্মেঞ্চ বহুত ধুনীয়া বহুত ভাল পাইছোঁ চলাই আৰু ইয়াৰ ব্ৰেকিং চিষ্টেমো ভাল আৰু ইলিয়নৰ কাৰণেও ভাল যদি আপোনালোকে ৰেণ্টত ল'ব বিচাৰে দেন কেনপি নৰ্থ ইষ্ট বুলি আছে দেখাই সেইফালে কেনপি নৰ্থ ইষ্ট বুলি আছে আপোনালোকে গুগলত চাৰ্চ কৰিব পাৰে আৰু নহ'লে মই ডেছক্ৰিপশ্যনত ফোন নম্বৰ আৰু ডেছক্ৰিপশ্যনত আৰু আপোনালোকে যদি ৰেণ্টত বিচাৰে দেন ল'ব পাৰে বহুত ধুনীয়া বাইক দিয়ে আপোনাৰ বেলেগ যি বাইক লাগে গাড়ী লাগে যি লাগে চব পাব আৰু পাৰফৰ্মেঞ্চ বহুত ধুনীয়া ইয়াত আৰু অফৰোডিঙৰ কাৰণে বহুত ভাল ছাৰ্ভিচ বহুত ভাল হয় ইয়াৰ আৰু আহি যাওক বা যি হওক তাতকৈ প্ৰাইচটো বহুত কমত আৰু বহুত ভাল গাড়ী দিয়ে আৰু এখন পাৰ ডে 1000কৈ লৈছে অ'কে চ' আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে দেন লাইক এটা কৰি দিব আৰু